আছে এয়া মানুহজনক দেখিছে তেওঁ মানে এয়া যোৰহাটৰ পৰা নগাঁও আহি আছে যিহেতু মই মাৰ ঘৰত আছোঁ আৰু মোক নিবলৈ যোৰহাটলৈ কাৰণ যোৰহাটত আমাৰ আছে এখন বিশেষ বিয়া কিন্তু বাটত হ'ল এটা সৰু দুৰ্ঘটনা যাৰ বাবে এক্সিডেণ্ট যাৰ বাবে আমাৰ এই বাম্পাৰটোৰ এটা ছাইড অলপমান বেয়া হ'ল আৰু সেইটো এতিয়া মানে আমি ঠিক কৰিহে নগাঁৱৰ পৰা যোৰহাট যাব পাৰিম আৰু তাৰ বাবে এয়া পূৰা ঠিক ঠাক চলি আছে পিছদিনাখন তেওঁ অহাৰ পিছদিনা আৰু এতিয়া আমি হেল্ল' গাইজ কি খবৰ ভালে আছেনে সকলো ৱেলকাম বেক টু মাই চেনেল বহুত দিনৰ পিছত বহুত নহয় তিনি চাৰিদিনৰ পিছত ব্লগ বনাইছোঁ আৰু মই আছোঁ এয়া এটি ৰোডৰ লগতে মানে ক'ত আছোঁ জানেনে মই আছোঁ যোৰহাট কালি আছিলে 4 তাৰিখ আৰু 4 তাৰিখৰ দিনা এটা ইমিডিয়েট কামত বিয়া এখনৰ কাৰণে ইমিডিয়েট কাম বুলি কেতিয়াও ক'ব নোৱাৰো তো মানে বিয়াৰ কাৰণে বিশেষ হৈছে মানে বিয়াৰ কাৰণে দেই বিয়াখন যদি নাথাকিলেহেঁতেন আৰু মানে যাৰ বিয়ালৈ আহিছোঁ তেওঁলোকৰ মানস আৰু অনিন্দিতা মানস আৰু অনিন্দিতাৰ যদি বিয়াখন নাথাকিলেহেঁতেন মই নগাঁৱৰ পৰা যোৰহাট কেতিয়াও নাহোঁ ইমান এদিনৰ কাৰণে কাৰণ কালি আহি আমি ৰাতি 8:30 বজাত যোৰহাট পাইছোঁ 8:30 বজাত যোৰহাট পাই মানে মই 8:10 বজাত যোৰহাট পাইছোঁ তো আকৌ 9:15 থাকাতে একদম পাটৰ কাপোৰ পিন্ধি কৰি পূৰা মানে বিয়ালৈ গৈছোঁ তো বিয়াৰ ঝলক এটা মই আপোনালোকক অকণমান দেখুৱাম আৰু তাৰ আগতে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটি ব্লগলৈ আৰু দৰাগণাক বৰ বেছি মৰম লাগিছে চব ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু তাৰ আগতে কওঁ যে এতিয়া আজি আকৌ 5 তাৰিখ আজি আকৌ ৰাতিপুৱা 10:30 বাজিছে তো 10:30 বজাত আকৌ এতিয়া নগাঁও অভিমুখে ৰাওনা হৈছোঁ তো অনলি ফৰ 1 ডে চ' ষ্টাৰ্ট দ্য ভিডিঅ' আৰু আপোনালোকক মই বিয়াখনৰ উজ্জ্বলক অলপ দেখুৱাম আৰু এয়া হৈছে আমাৰ বিয়াখনৰ আছিলে দৰা মানস শৰ্মা আৰু এতিয়া অনিন্দিতা আগতে আছিল বৰপূজাৰী তো বিয়াখনৰ পৰা হৈ গৈছে অনিন্দিতা শৰ্মা বৰপূজাৰী শৰ্মা তো এইখন বিয়া আছিলে 2 তাৰিখৰ দিনা তাত মই এটেণ্ড কৰিব পৰা নাছিলোঁ আৰু বিশেষ ৰিচিপশ্যনৰ দিনাহে মই মানুহজনৰ লগত গৈছিলোঁ যোৰহাট এয়া দেখিছে আপোনালোকে মোক নিবলৈ আহি পেলাই আমাৰ গাড়ীৰ অৱস্থা কি হ'ল মানে বাম্পাৰ এটা নতুনকৈ কিনি আনি অনা হৈছে আগফালে উইণ্ড' চলাইছে তাৰপিছত মিষ্টাৰ উঠিবই পৰা নাই আৰু মই সেয়া ধৰি পেলাই আপোনাক ভিডিঅ' কৰিছোঁ আৰু এতিয়া আমি গাড়ী দিম গেৰেজত আৰু গেৰেজত গাড়ী ঠিক কৰাৰ পিছত আমি গাড়ী লৈ পেলাই দুয়োজন যাম যোৰহাট একেদিনাই আৰু 4 তাৰিখৰ দিনাই আমাৰ আছে বিয়াখন আৰু এতিয়া বাজিছিলে দিনৰ 11:30 বজা তো গাড়ী যেতিয়া আমি দিছোঁ কাম হোৱালৈকে আমাৰ মানে শেষ হোৱালৈকে প্ৰায় 3:10 হ'ল আৰু ঘৰৰ পৰা ওলাই যাওঁতে আমাৰ প্ৰায় 4:00 বতৰ ক'লা কৰি আহিছে পৰা আৰু প্ৰায় ৰাতি 8:30 বজাত যোৰহাট গৈ পালোঁগৈ মোক দীপশিখা বুলি এগৰাকী মেকআপ কৰাৰ কথা আছিলে কিন্তু দুৰ্ভাগ্যবশতঃ টাইম যিহেতু নাই সেইকাৰণে নিজে সেয়া ফুট সেন্দুৰ ঠিকছে লৈ পেলাই একদম বিয়ালৈ গ'লোঁ আৰু বিয়া খালোঁ ফটো চটো উঠিলোঁ কিন্তু আমাৰ মনটো এটা কাৰণেই বেয়া হ'ল যিহেতু বৰষুণত গৈছিলোঁ আমাৰ গাড়ী যি ঠিক কৰিছিলোঁ সেই ধূলি চুলি লাগে আকৌ অলপমান বেয়া হ'ল কালাৰটো আৰু সেইকাৰণে আমি পিছদিনা আকৌ নগাঁও অভিমুখে ৰাওনা হ'লোঁ আৰু তাৰ মাজতে যিহেতু ভোক আজিকালি অকণ বেছিকৈ লাগে তো গাড়ী এয়া কাজিৰঙাত খলং বুলি এখনত আমি সোমালোঁ সোমাই পেট পূজা কৰিলোঁ চাৰ খুব ভাল লাগিছে একদম সাপৰ গুহা টাইপ মানে একদম এনেকুৱা বহুত ভাল লাগিলে আৰু ঘৰ গৈ পোৱাৰ পিছত যে এনেকুৱা এটা কাণ্ড হ'ল গোটেই কালি 5 তাৰিখৰ দিনা শিল বৰষুণ হৈছে নগাঁৱত আৰু তাৰে ফল হিচাপে আমাৰ ঘৰৰ চৌপাশে চাবি দেই গোটেই শিল পৰি এইবিলাক জেগা আছেচোন পানী পিছল হৈ গৈছে
আৰু আবেলি পাঁচটা ছটামান বজাত এয়া প্ৰকাণ্ড শিল বৰষুণ, ইমান জোৰত, মানে এনেকুৱা জীৱনত দেখি পোৱা নাই কেতিয়াও, ইমান ডাঙৰ শিল, মানে গোটেই গাড়ী আমাৰ শেষ কৰি পেলালে। এনেকৈ ভিন্দৰ গাড়ী আছিলে, ফুল চুল চব ধ্বংস কৰিলে। মই দেখুৱাইছিলো আপোনালোকক, তোমাৰ ফুলৰ টেনচন একো নাই, মোৰ ফুল একোৱে নাই, চব শেষ হ'ল, বাই বহি লৈ কান্দি আছে, তুমিও কান্দি থাকা, দৌৰি আগত থৈ আহিমগে দুইজনীকে। ভৰি শিল হ'ব এতিয়া, ৰ ভৰি শিল হ'ব, কাৰেণ্ট গ'ল, কাৰেণ্ট গ'ল, গোটেই কৰ্দৈ পাতেৰে গাড়ী একেবাৰে ঘেৰাও কৰি ল'লে, দেখিছো নহয়, এয়া গেম খেলি আছে নেকি, ঠিক নাই, গেম খেলি আছে, পিন্ধি লওক, পিন্ধি লওক। সেয়া ভিন্দ আৰু এওঁ ওলাই গৈছে, গেৰেজ চেৰেজ খোলা পায় নেকি, এতিয়া ইমান সহজতে তোমাৰ এইটো সৰু নহয়, একদম পুৰা টান হৈ আছে ন, পুৰা টান, দেখিছা নে, আমাৰ আগফালৰ পৰাও একদম বাৰাণ্ডালৈ গোটেই পানী আহিছে, আৰু ইহঁতকেইজনী একদম ভয়তে, পুৰা কল্পনাৰ ভৰি, ভয়তে মানে একদম পিছে পিছে ঘূৰিছে, আৰু কল্পনাৰ ভৰিকেইটা মানে একদম ৰেড কালাৰ, ৰঙা হৈ গ'ল ছোৱালীজনী, চাওঁ শিকাব পৰা নাই, ইছৰাম, এইবোৰ আমাৰ গোটেই টাবৰ, গোটেই টাবৰ অৱস্থা নাই, এইবোৰ মই তালে একো টাব নি, গোটেই ভাগি চিগি চুৰমাৰ হ'ল, গোটেই টাবৰ ভিতৰতো আইচ আইচ হৈ আছে, এইবোৰ চাওঁ শেষ, গছে নাই, পাতেই নাই একো, মমাই তামোলৰ তলত বৰফ হৈ আছে, মায়ে সেয়া শিল পেলাই আছে, শিল চুব নোৱাৰি, গোটেই শিল একদম মানে হাত কিবা হৈ গৈছে, মই এবাৰ চোৱা হাত তেৰতেৰে আছে, চাওঁ মোৰ তাপটো চাওঁ, আমাৰ ওপৰলৈ বলকচোন, ওপৰৰ বস্তুবিলাক চাওঁগে, গোটেই ভাগ কি কাপোৰ চাওঁ, ফাটি ফাটি অৱস্থা নাই, ফাটি গ'ল, দেখিছে, আমাৰ টেংকীৰ ঢাকনা গোটেই ফুটি গ'ল, এতিয়া তাতে ইটা আৰু টিন দি থৈছে দেউতাই, আৰু এইবোৰ গোটেই পানী ওপৰ, আমাৰ ঘৰৰ ফুল চুল চব এনেকুৱা অৱস্থা হ'ল, আৰু আমাৰ ডাঙৰ বাই কৈছে যে তাইলৈ মই ফোন কৰিছিলোঁ, তো তাই তেতিয়া মনটো মাৰি আছে, মই তাইক সুধিছোঁ কি হ'ল, কিয় এনেকৈ আছ, তাই কৈছে মোৰ শেষ আৰু, মই আৰু হাঁহি মাতি কি কৰি থাকিম, মোৰ চব শেষ হৈ গ'ল, আৰু কি শেষ হ'ল জানে, ফুলবিলাক যে মৰি গ'ল, তাই বোলে একদম দুখত ভাগি পৰিছে আৰু ফুল, মই কৈছোঁ তাতে যে যোৰহাটতো ইমান শিল চিল দিয়া নাই, গতিকে মোৰ ইমান ফুলো নাই, মোৰ ইমান মানে নিজৰ টাবো ভাঙা নাই তেনেকৈ, কিন্তু ঘৰখনৰ মা আৰু মাজে ইমান কষ্টত ফুল চুলবিলাক কৰে, তো দেখি বহুত বেছি বেয়া লাগিছে, আৰু আপোনালোকেও
মানে মই হেৰি কৰি আছিলোঁ এইটো হাত চাত শিকি আছিলোঁ আৰু ধোঁৱাই মই ইমান ধৰিছোঁ মই এনেকৈ মচি আছিলোঁ কাৰণে গামোচা কৰি লৈ আছোঁ আৰু মই মাৰ কথা কৈ আছিলোঁ তো মায়ে মানে বহুত দুখ কৰিছে আৰু সেইটো লৈ পেলাই আৰু আপোনালোকৰো ক'ত কেনেকুৱা হৈছে পৰিস্থিতিটো আপোনালোকে মোক কমেণ্ট কৰি জনাওকচোন নিজৰ নিজৰ ঘৰত নিজৰ নিজৰ ঠাইত কেনেকুৱা হৈছে ফুলবিলাক গছবিলাকে সকলোবোৰ পৰিস্থিতি কমেণ্ট কৰি জনাওক হেল্ল' গাইজ গুড মৰ্ণিং আৰু সেয়া কালি গোটেই শিল বৰষুণ হৈ যোৱাৰ পিছত আজি ৰাতিপুৱা আমাৰ গোটেইখিনি দেখুৱাইছোঁ পোহৰত ফটফটীয়াকৈ অৱস্থা চাওক একদম বহুত বেছি বেয়া হৈ আছে আৰু গাড়ী যিহেতু কালি আমাৰ গাড়ী সেইখিনি থকা কামখিনি নহ'ল ন তো গেৰেজত যিহেতু নিয়া হৈছে এতিয়া আকৌ তালৈ যাওঁ আৰু ইয়াত পুৰাদমে আকৌ এয়া কাম চলাত লাগি গ'ল গেৰেজত অঁ আৰু সেইফালে মেকানিকজন দেখিছে উঠি লৈ পেলাই গাড়ী ঠান্ঠি মানে ঠিক ঠাক কৰাত লাগি আছে আৰু মই ভিতৰতে বুঢ়সকলে বহি আছোঁ যিহেতু মানুহজন অকণমান ওলাই গৈছে আৰু আনফালে আজি সেয়া মা কল্পনা সকলো কামত পূৰা ব্যস্ত হৈ আছে যিহেতু গোটেই বোকা হৈ গৈছে হেল্ল' গাইজ তো গাড়ী আমি গেৰেজত থৈ পেলাই আহি পাইছোঁ ঘৰ আৰু সেয়া পূৰা চাফ চিকুণ লাগি আছে দীপিকছে বহুত শিকিছে চাফ চিকুণ পূৰা চলি আছে ঘৰৰ আৰু আমি আকৌ যাম অকণমান পিছত গাড়ী আনিবলৈ যিহেতু যাম গতিকে এতিয়া ভাবিছোঁ ভাগৰো জিগৰো লাগিছে আৰু এতিয়া ভাবিছোঁ যে আজি ব্লগটো মই ইমানতে শেষ কৰোঁ আৰু কাৰ কাৰ ফালে কি হৈছে আকৌ জনাব আৰু ব্লগটো চাই কেনেকুৱা ফালে কমেণ্ট কৰিব আৰু যদি প্ৰথমভাৱে চাইছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব চ' আজিলৈ বাই বাই